জন ফেমিলি থাকিলে কি হয়, কেতিয়াবা দেখা যায় যে নিজৰ মানে ক'বলৈ গ'লে মিষ্টাৰে মানে ঘৰত এটকাও নিদিয়ে। তাৰপিছত কিছুমান বস্তু মই এনেকৈ ফেচ কৰিছিলোঁ। আপোনালোকৰ হাজবেণ্ডৰ যেতিয়া নাথাকে তেতিয়া জানিবা তোমাৰ কোনো ভেলু নাই। গুড মৰ্ণিং গাইজ, আজি মানে প্ৰথম এনেকুৱা কুঁৱলি পৰিছে একদম, চাওকচোন আৰু বেছি আছিলে। মই যেতিয়া মানে উঠিছোঁ আৰু মুখ হাত ধুই আছিলোঁ তেতিয়া আৰু বেছি আছিলে, এতিয়া অকণমানে কমিছে। হ'লেও মানে চাওকচোন মই আপোনালোকক দেখাইছোঁ, ৰাস্তা দেখাইছোঁ কেনেকুৱা কুঁৱলি পৰিছে। এইফালে চাওক, ঠাণ্ডা বহুত বেছি, আৰু এফালে এতিয়া যিহেতু মানুহ চানুহ নাই আগফালে আহিছোঁ আৰু মই দোকানখন দেখাই দিলোঁ আপোনালোকক। দুয়োটা প্লাষ্টাৰ কৰা হৈ গ'ল আৰু এতিয়া চাটা লগাব খালি। এফালে চাওক, আৰু এফালে নাৰিকল গছজোপা কাটা নাই, মানে এটা ছাইডত পৰিছে। মিষ্টাৰে কৈ আছিলে যে এইটো নাকাটো ওপৰত এনেকৈ তিনপাত হেৰি লগাই দিম, আম্মা কৈ আছিলে কাটি দিবলৈ। তাৰপিছত এতিয়া মানে গছ কাটি কাটি ঘৰত গছেই নাইকিয়া হৈ গ'ল, দুটামান আছে নাৰিকল গছ। তাৰপিছত এইটো মই কাটিব লাগিলোঁ। আৰু আজি মোৰ এটা এক্সাম আছে, আজি লাষ্ট এক্সাম আৰু এনভাইৰমেণ্টেল আছে। চাওকচোন মুখত এটা পিম্পল ওলাইছে। তো ঠিক আছে বলক, চাহ তাহ খাওঁগৈ, তেতিয়া মানে বডিত গৰম আহিব, গা গৰম হ'ব। তো বলক, এতিয়া যিহেতু ঠাণ্ডা আহিছে ইমান মহ চহ নাই, হ'লেও মানে ছেফটিৰ কাৰণে কেতিয়াবা মানে কাণত মানে পোক চোক সোমাই যাব পাৰে সেইটো ভয়তে মই সদায় মানে আঁঠুৱা মানে তৰোঁ। আৰু আঁঠুৱা নোহোৱাকৈ মোৰ মানে টোপনি নাহে, কেনেকুৱা ভয় ভয় লাগি থাকে যেন মানে কিবা এটা আঁঠুৱা মানে এটা প্ৰটেকশ্যন হয়, আৰু সেইটো কাৰণে সদায় মানে মই ইউজ কৰোঁ আঁঠুৱা। তো এতিয়া প্ৰায় 9টা বাজিব আৰু এনেকুৱা চৰ্দি মানে ৰাতিপুৱা মানতে কম আছিলে, এতিয়া আৰু বেছি একদম নাকৰ পৰা পানী ওলাইছে। কি যে হ'ব আজি মোৰ এক্সাম, মানে এক্সামত মই লিখিম নে নাক চাফা কৰিম কওকচোন আপোনালোকে। মোৰ চৰ্দি লাগিলে মানে অৱস্থা বেয়া হৈ যায়, নাকৰ পৰা পানী ওলাই মূৰৰ বিষ হৈ যায়, মূৰ ভাৰী ভাৰী লাগে, এতিয়া মানে মাথা ঘূৰাই আছে, নাজানো কি হ'ব। মাস্ক টাক্স মাৰি যাব লাগিব, আকৌ বাইকত যাব লাগিব। তো ঠিক আছে বলক, আজি ব্লগটো ধুনীয়াকৈ আৰম্ভ কৰি দিছোঁ। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী। আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। কালিৰ পৰা এইযোৰ চেণ্ডেল ৰুমত মানে পিন্ধি আছোঁ, মোজাটো আছে, মোজা এইযোৰ খুলি ধুই দিলোঁ, মানে মোজা দুদিন এদিন পিন্ধিলে লেতেৰা হৈ যায় দিয়কচোন। তো ঠিক আছে বলক, মই ভাতো বনালোঁ, ৰাতি তৰকাৰী আছিলে আৰু মাছ তাছ কিবা কিবি আনিছিলে, সেইখিনি আম্মা মানে দুপৰীয়া মানতে বনাব। এতিয়া যিহেতু গা পা ধুলাই দিব লাগিব আৰু মানে মৰিগাঁও হৈ যাম, আজি মৰিগাঁৱত অকণমান কাম আছে। তো ঠিক আছে বলক, গা পা ধুই ভাত পানী খাই ওলাই দিম আৰু বেগ চেগ চব এনেকৈ ৰেডি কৰি থ'ব লাগে আগতে। মানে কি হয়, কেতিয়াবা কিছুমান বস্তু পাহৰা যায়। সেইদিনাখন মানে মই মানে এডমিট কাৰ্ডটো বেগৰ পৰা ওলাইছোঁ যে পৰীক্ষা দি আহি, নেক্সট ডে যেতিয়া পৰীক্ষা দিব গ'লোঁ এডমিট কাৰ্ডটো মানে বেগত ভৰোৱা নাই। তাৰপিছত মানে যেতিয়া ওলাই দিম কিবা এটা মানে লাগি আছে মনৰ ভিতৰত, কিবা লোৱা নাই নেকি, চেক কৰি চালোঁ এডমিট লোৱা নাই। তাৰপিছত জলদিকৈ ভৰালোঁ, এতিয়া মানে মই আগতে ভৰাই থৈ দিওঁ নহ'লে কিবা ভয় লাগে। তো ঠিক আছে অলপ গা পা ধুই আহিলোঁ, মিষ্টাৰে কৈছে গা ধুবলৈ। মোৰ এইটো ঊল উঠি গৈছে যে কেনেকুৱা লাগিছে চাওকচোন, চিঙা হৈ গৈছে ন, দুখীয়া মানুহ আৰু কি কৰিম। তো ঠিক আছে বলক, এতিয়া যাওঁ গা ধুবলৈ, তাৰপিছত লগ পাইছোঁ। চাহপাতখিনি বহুত দিনৰ পৰা টেমাত আছিলে আৰু বহুত আনিছিলোঁ যিহেতু দাৰ্জিলিঙৰ পৰা, শেষেই নহয় আৰু ইমান কম মানে লাগে নহয় কি বুলি ক'ম। আৰু এয়া যে দেখিছে এয়া এক প্ৰকাৰ গ্ৰীণ টি হয়, আৰু মই বহুত আনিছিলোঁ দাৰ্জিলিঙৰ পৰা, 2 কেজিমান আনিছিলোঁ চাগে, মাংসত দিলোঁ আৰু ইয়াতেও আছে। আৰু এক পেকেট মানে চিল কৰোঁ আছে, সেইটোতো মানে হেৰি কৰা নাই, খোলা নাই, আৰু এইখিনি খোলা আছিলে। তো আজি অকণমান ৰ'দত মিলি দিওঁ ভাবিলোঁ। ভাত বনালোঁ খালি, আৰু ৰাতিৰ মানে মাংস আছিলে, ব্ৰইলাৰ মাংস বনাইছিলোঁ, অকণমান ভাজিলোঁ আৰু এটা বিলাহী কাটি লৈছোঁ। ছালাড একো নাছিলে, কি মানে খাম, বিলাহী এটাই কাটি লৈছোঁ। সেই গাইজ, এতিয়া প্ৰায় 9:30 বাজিছে আৰু ভাত পানী খাই ৰেডি হ'লোঁ আৰু মই কাফ্তান পিন্ধিছোঁ। লাষ্ট এক্সামৰ দিনা মই কাফ্তান পিন্ধি গৈছিলোঁ। তাৰপিছত মানে সদায় এনেকৈ কাপোৰ ধুই থাকিব লাগে, ভাল নালাগে। 2 দিন বা 3 দিন পিন্ধিলে তেতিয়া ধুলে কিবা এটা ভাল লাগে, ডেইলি এনেকৈ কাপোৰ ধুলে ভাল নালাগে। তাৰপিছত এদিনেই পিন্ধিলোঁ আৰু সেইদিনাখন কাৰলৈ গৈছিলোঁ, ইমান ধূলি চুলি লগা নাই। তো আজি ভাবিলোঁ এই কাফ্তানেই পিন্ধি লওঁ। আৰু মই মোজা পিন্ধিছোঁ, এনেকুৱা ঠাণ্ডা লাগি আছিলে নহয়, তো মোজা টোজা পিন্ধি ল'লোঁ। আৰু চুৱেটাৰ মই লৈ ল'লোঁ, আহা টাইমত কামত আহিব, এতিয়া মানে পিন্ধি নাযাওঁ আৰু, কিন্তু বাইকত উঠিলে বতাহ চতাহ লাগে। মাস্ক মাৰি ল'ম আৰু ৰুমাল চুমাল লৈ বহিব লাগিব এক্সাম হলত। তো ঠিক আছে বলক, ওলাই দিম এইফালে, মিষ্টাৰো ৰেডিনে আপুনি। তো বলক, দুটামান ফটো মাৰিম।
আমি আহি পালোঁ রয়্যাল এনফিল্ড বাইকৰ শ্ব'ৰুমত। একচুৱেলি সিদিনাখন যে বাইকখন লৈছিলোঁ লগত ডকুমেণ্টছ নাছিলে, তো আজি গোটেইখিনি ডকুমেণ্টছ লৈ আহিলোঁ আৰু এইবিলাক মানে লোন চোনৰ কিবা হেৰি আছিলে, তো আজি এইখিনি কৰি তাৰপিছত এক্সাম হলত মানে এক্সাম চেণ্টাৰত যাম আৰু মৰিগাঁও হৈ। তো এফালে মিষ্টাৰে শ্বুট কৰি আছিলে, মই ক'লোঁ কেমেৰা মানে ফ্লেছ অন হৈ আছিলে, অফ কৰি দিব ক'লোঁ। আৰু এফালে চাওক বাইকৰ কিবাকিবি বস্তু দিয়া থাকে যে, এটা মানে হেৰিত ভৰোৱা থাকে, কিবাকিবি দিয়া আছে ইয়াৰ ভিতৰতে, গোটেইখিনি লৈ তাৰপিছত কামখিনিও কৰিলোঁ। এক্সাম চেণ্টাৰত আহি পাই গ'লোঁ আৰু মিষ্টাৰে মোক বহাই থৈ কিবা কামত ওলাই গ'ল, মানে জালুকগুটিৰ ফালে গৈছে, কিবা কাম আছিলে বোলে এখন দোকানত গৈছে। আৰু মই বহি আছোঁ, আজি যিহেতু বহুত সোনকালে আহিলোঁ আৰু এঘণ্টামান বাকী আছে আৰু কেণ্ডিডেটসকল এতিয়াও আহি পোৱা নাই, মই মানে ফাৰ্ষ্ট আজি আপোনালোকক দেখালোঁ। এক্সাম দি আহি এনেকুৱা ভোক লাগিছে মানে কি ক'ম। তো খানা অৰ্ডাৰ দিলোঁ, আহি পাব আৰু। আৰু সদায় মানে এক্সাম দি আহি মই এখন ৰেষ্টুৰেণ্টত খাইছোঁ, এনেকুৱা ভাল মজা বনায় নহয়, বহুত টেষ্টিকৈ বনায়। আৰু আজি মই অৰ্ডাৰ দিলোঁ পৰঠা চাটনি। ৰুমত আহি পালোঁ আৰু চুৱেটাৰটো খুলিলোঁ, এনেকুৱা মানে কঁকাল বিষাই আছে, বাইকত বহি বহি কঁকাল বেকা হৈ গৈছে। আৰু এতিয়া হাত মুখ ধুম আৰু অৱস্থা বেয়া, বাইকত গ'লেতো গমেই পায় ইমান ধূলি, মুখতো আঠা লাগি আছে। আৰু মিষ্টাৰ হাত মুখ ধুই আকৌ বজাৰত যাব, তো ঠিক আছে বলক হাত মুখ ধুই লওক, ফ্ৰেছ হ'লোঁ, তাৰপিছত লগ পাই আছোঁ। কি খাই আছে আয়ন? কি খাই আছে? স্কুল টাইমৰ পৰা মোৰ লেজ বহুত ফেভৰেট আছিলে আৰু এতিয়া মোৰ মানে ফেভৰেট, অল টাইম ফেভৰেট লেজ। কুৰকুৰি বৰ এটা ভাল নাপাওঁ, কুৰকুৰি মই ইমান নাখাওঁ, কিন্তু লেজ খাই বহুত ভাল পাওঁ। এক্সাম দিয়াৰ সময়ত কিনিছিলোঁ, তাৰপিছত বেগত ভৰাই থৈছিলোঁ, এতিয়া বেগৰ পৰা কিবাকিবি ওলাই থাকোঁতে লেজৰ পেকেটডাল ওলাই গ'ল আৰু অকণমান আছিলে, আৰু মই এনেকৈ খাই আছোঁ মানে ভিতৰৰ পৰা, যাতে অকণো ৱেষ্ট নহয় আৰু একদম এনেকৈ খুচৰি আছোঁ। সেয়া চাওক অকণমান গুৰি ওলাইছে যে, শেষত মানে এইখিনি খাবলৈ মানে এনেকুৱা মজা লাগি যায় কি বুলি ক'ম। সেই গাইজ, ভাত পানী বনাই থৈ আহিলোঁ আৰু মই বনাইছোঁ তৰকাৰী। আমাৰ ভাত বনালে একচুৱেলি মোৰ চৰ্দি লাগি আছিলে যে, তাৰপিছত আমাৰ ক'লে যে মানে কেতিয়াবা কেতিয়াবা আমাৰ মোক নিজে কৈ তৰকাৰী বনাই দিয়ে, আমাৰ মানে বনালে অকণমান মানে মচলা পাতি ইফাল সিফাল হৈ যায় যে, মিষ্টাৰে অকণমান উল্টা পুল্টা কৰে খোৱা টাইমত। আমাৰ মানে দুপৰীয়া মানুহটো আমাৰ বনাইছিলে আৰু এতিয়া মই বনালোঁ। আৰু আজিৰ পৰা এক্সাম খতম, এক্সাম শেষ, কোনো টেনশ্যন নাই। বাপৰে, এইকেইদিন যে মই ভালকৈ ব্লগ মানে দিব পৰা নাই এক্সামৰ কাৰণে, মানে এক্সামটো এক্সামেই, এক্সাম থাকিলে মোৰ কিবা এটা টেনশ্যন থাকে কিবা কিবি আৰু এইবিলাক, বহুত দিনৰ পৰা কম কম বুলি ভাবি আছোঁ। আৰু আজি যিহেতু মিষ্টাৰ ঘৰত নাই, আজি একদম ভাল মকা এটা পাইছোঁ। মিষ্টাৰ আগত বহি থাকিলে মানে মোৰ মুখৰ পৰা মাত নোলায় আৰু মই ভালকৈ মানে এক্সপ্ৰেছ কৰিব নোৱাৰোঁ, মানে বহুত দিনৰ পৰা কম কম বুলি ভাবিছোঁ। হয়তো বহুতৰ লগত এনেকুৱা ঘটি গৈছে বা বহুতৰ লগত এনেকুৱা হৈছে। আমি মহিলাসকলে মানে আমাৰ কিবা এটা চেঞ্চ থাকে, আমি মানুহে মুখেৰে প্ৰকাশ নকৰিলেও আমি মানুহৰ মনৰ কথাও কেতিয়াবা এনেকৈ মানে বুজি পাওঁ। তো মানে জইণ্ট ফেমিলি থাকিলে কি হয়, কেতিয়াবা দেখা যায় যে নিজৰ মানে হয়তো আপোনালোকৰ লগত এনেকুৱা হৈছে, হাজবেণ্ডে কম পইচা থাকিলে বা হাজবেণ্ডৰ ইনকাম বহুত কম থাকিলে, সংসাৰত কম পইচা দিলে, তেতিয়া দেখা যায় যে সংসাৰত বাকীকেইজন মানুহৰ মন চন অকণমান হেৰি হৈ থাকে বা আপোনাৰ প্ৰতি মানুহৰ দৃষ্টিভংগীটো একদম সম্পূৰ্ণ পৰিৱৰ্তন হৈ যায়। বা কেতিয়াবা এনেকুৱা দেখা যায় মাৰ ঘৰটো এনেকুৱা হৈ থাকে, মানে মাৰ ঘৰটো ছোৱালীৰ ইমান ৰেচপেক্ট নাথাকে, কেতিয়াবা দেখা যায় যে মাৰ ঘৰত গ'লেও সেই মানে ছোৱালীজনী হাজবেণ্ডৰ ইমান মানে আদৰ বা ইমান মৰম নাপায়। তো মই বহুত এনেকুৱা শুনিছোঁ বা এনেকুৱা দেখিছোঁ চকুৰ আগত। আৰু কেতিয়াবা মানে মোৰ এনেকুৱা লাগিছিলে যে, প্ৰথম অৱস্থাত যেতিয়া বিয়া হৈছিলোঁ তেতিয়া মিষ্টাৰে মানে, মিষ্টাৰ কোনো চাকৰি নাছিলে ইউটিউবত তেতিয়া, মানে মানে হেৰি চেৰি বনায় আৰু ইউটিউবত, যিহেতু দুটা চেনেল আছিলে, এই দুটা প্লে বেটন মিষ্টাৰৰ চেনেলৰ হয়। তো আগতে ইউটিউবত বহুত এক্টিভ আছিলে, ভিডিঅ' চিডিঅ' বনাইছিলে, ভাল মানে হেৰিও পাইছিলে। তাৰপিছত এইখন ঘৰ তেতিয়া বনাই আছিলে, মোৰ বিয়াৰ মানে এক বছৰ নে দুবছৰ আগতে এইখন ঘৰ ষ্টাৰ্ট কৰিছিলে। তাৰপিছত বিয়া যেতিয়া হৈছিলোঁ তেতিয়া টিনপাত কিবাকিবি লগাই আছিলে, মই বিয়া হয়তো পুৰণি ঘৰতে আছিলোঁ, আপোনালোকে বহুতেই গম পায় আৰু বহুতেই হয়তো গম নাপায়। তাৰপিছত অকণমান এইবিলাক টেনশ্যন থাকে, ল'ৰা মানুহৰ বহুত টেনশ্যন থাকে যেতিয়া বিয়া পাতে নহয়, বহুত কিবাকিবি থাকে। তাৰপিছত বিয়া হৈ আহিলোঁ, লাহে লাহে এনেকৈ দেখিলোঁ যে মানে আয়নৰ আব্বাই মানে দোকান আছে অলৰেডি, সেইটো মিষ্টাৰে লৈ দিছিলে, দোকানখন মিষ্টাৰে দিছিলে, আয়নৰ আব্বাক বহাইছিলে তাত। তাৰপিছত মিষ্টাৰে ইউটিউবত লাগি গ'ল, ইউটিউবত এইবিলাক কিবাকিবি মানে বনাই হেৰি কণ্টেণ্ট বনাই বহুত ভাল। তেতিয়া ইউটিউবত চেনেলো বহুত কম আছিলে, কেইটামান মানে এনেকৈ চেনেল আছিলে আৰু ভাল ৰেছপঞ্চ পাইছিলে, বহুত ভাল মানে চলিছিলে তেতিয়াৰ দিনত, আৰু সেনেকৈ মানে চলিছিলে। তাৰপিছত বিয়া হৈ আহিলোঁ, লকডাউন দিলে কিবাকিবি, মিষ্টাৰো মানে লাহে লাহে মানে ইউটিউবত ভিডিঅ' মানে এৰি দিলে। তাৰপিছত একদম মানে ক'বলৈ গ'লে মিষ্টাৰে মানে ঘৰত এটকাও নিদিয়ে,
তেতিয়া এনেকুৱা হৈছিলে। তাৰপিছত কিছুমান বস্তু মই এনেকৈ ফেচ কৰিছিলোঁ আপোনালোকৰ লগত, এনেকৈ নকওঁ যে কি কি হৈছিলে মোৰ লগত, কিন্তু হৈছিলে, মই বহুত বস্তু এনেকৈ নটিচ কৰিছিলোঁ। আৰু এটা কথা মই ক্লিয়াৰ কৰি দিছোঁ, হয়তো আপোনালোকে ভাবিব যে মা দেউতা এনেকুৱা কৰিছে, মা দেউতাই কেতিয়াও নকয় বিয়া পাতি আনি ল'ৰাক, মানে ল'ৰাৰ বোৱাৰী কেতিয়াও নকয় যে ল'ৰাজনক তোমাৰ হাজবেণ্ডে ইনকাম নকৰে, মা দেউতাটো কেতিয়াও নকয়। একচুৱেলি এইবিলাক জইণ্ট ফেমিলিত বেছি দেখা যায়, কিন্তু চব জইণ্ট ফেমিলিত যে এনেকুৱা হয় সেইবিলাক নহয়। কিছুমানত হয়তো বহুত ভালকৈ মানে এনেকৈ মিলা প্ৰীতিৰে বহুতেই থাকে, আৰু কিছুমানত এনেকুৱা দেখা যায়। একচুৱেলি সেইবিলাক মানুহৰ প্ৰব্লেম নহয়, বা সেইবিলাক মানুহক মই দোষা নাই যিবিলাকে এনেকুৱা কৰে। এইটো মানে ছিষ্টেমৰ প্ৰব্লেম, এইটো একদম আগৰ পৰা চলি আহিছে আমাৰ সমাজৰ, এইটোৱে নিয়ম। আপোনাৰ পইচা থাকিলে আপোনাৰ ভেলু থাকিব, আপোনাৰ পইচা নাথাকিলে আপোনাৰ একো ভেলু নাথাকে। আৰু আগতে মানে বাংলা চিনেমা খুব চাইছিলোঁ, তেতিয়া মানে চিনেমাবিলাকত দেখাইছিলে দুই তিনিটা ল'ৰা থাকে, তাৰপিছত এটা ল'ৰা সংসাৰত কম পইচা দিয়ে আৰু এটা বেছি দিয়ে, যোনটোৱে কম দিয়ে মানে সেইটোক মাছৰ মাথা বা মাছৰ পিচ কম দিয়া হ'ব, বা একদম মানে অকণমান খোৱা লোৱাত হেৰি কৰা হ'ব, টৰ্চাৰ কৰা হ'ব, মানে এইটোৱে ৰিয়েলিটি। আৰু হয় এইবিলাক বস্তু মানে বাস্তৱৰ পৰাই লৈছে চিনেমাবিলাক যে বনায়, এইবিলাক বাস্তৱৰ কাহিনীৰ পৰাই বনায়। আৰু আজিকালি সমাজত একদম এনেকুৱা হৈ গৈছে, মানুহে কেতিয়াও একেলগে থাকিব নিবিচাৰে, জইণ্ট ফেমিলি ক'লেতো মানুহৰ একদম মূৰত হেৰি হৈ যায়। আৰু মানে চব জইণ্ট ফেমিলিত যেনেকুৱা হয় একদম নহয়, বহুত জইণ্ট ফেমিলি আছে বহুত মিলা প্ৰীতিকৈ থাকে, কিন্তু কিছুমানত এনেকুৱা হয়। আৰু মানুহৰ মাজত একদম মৰম চেনেহটো নাইকিয়া হৈ গৈছে, একদম জেদা জেদি ভাৱ, মানে আপোনাৰ ভাল তোমাৰ ভাল কোনেও দেখিব নোৱাৰে, ভালটোৱে যে মানুহ একদম দেখিব নোৱাৰে, সহ্য কৰিব নোৱাৰে। আৰু যেতিয়া মানে এজনী ছোৱালী কয় নহয়, মাৰ কিছুমানে মাৰ ঘৰৰ সম্পত্তি লৈ বা মাৰ ঘৰৰ বস্তু লৈ বহুত হেৰি কৰে যে হাজবেণ্ডৰ ঘৰত আহি, একদম মিছা, কেতিয়াও কৰিব নালাগে, কাৰণ মাৰ ঘৰৰ বস্তু লৈ কেতিয়াও দিন নচলে। তোমাৰ হাজবেণ্ডৰ নাথাকিলে একদম দুনিয়াত চব মিছা একদম। হাজবেণ্ডৰ যেতিয়া নাথাকে তেতিয়া জানিবা তোমাৰ কোনো ভেলু নাই, হাজবেণ্ডৰ যেতিয়া থাকিব তেতিয়া অট'মেটিকেলি মানে ভেলু নিজৰ বাঢ়ি যায়। এনেকুৱাই আৰু পৃথিৱীত নিয়ম মানে এইটো বনাইছে, এইটো মানে এইটো ছিষ্টেমৰ প্ৰব্লেম, সমাজত এনেকুৱাহে চলে। আৰু সমাজৰ মানুহে মানে যাৰ পইচা আছে, যাৰ ধন আছে, তাৰ মানুহ বেছি থাকে, আৰু যাৰ ধন নাই তাৰ মানে হেৰি মানুহ নাই, আৰু তাৰ হেৰিও নাই, একদম কম থাকে। তো এইটোৱেই আৰু ৰিয়েলিটি। আপোনালোকে ভাবিব বা আজি এইবিলাক কি কথা কৈ আছে, বা মানে পাগলা হৈ গৈছে। তো হয়তো বহুতে বুজি মানে নাপাব পাৰে, বহুতেই বুজি পাইছে মই জানো, বহুতে হয়তো এইটো ফেচ কৰিছে জইণ্ট ফেমিলিত থাকি, বিস্কিট লৈ কাজিয়া, এইটো লৈ কাজিয়া উফ। তো মানে সমজদাৰ কৈ ইচাৰা হি কাফি হে, আই হোপ আপোনালোকে বুজি পাইছে মোৰ মনৰ কথা। সেইটো কাৰণে মই কৈছোঁ যে হাজবেণ্ডক ছাপৰ্ট কৰিব, আৰু হাজবেণ্ডৰ লগত থাকিব, সদায় সুখে দুখে লগত থাকিব, তেতিয়াহ'লে আল্লাহ মানে বৰকত দিয়ে, কিবা এটা মানে ভাল হয় আপোনালোকৰ লগত। তো এইটোৱে মই ক'ব বিচাৰিছোঁ। আৰু আমি ছোৱালীসকলে বিয়া হ'লে চবৰে লাইফত কিবা না কিবা মানে ঘটনা কাহিনী এইবিলাক থাকে। তো আপোনালোকৰ সৰু কাহিনী মোৰ লগত শ্বেয়াৰ কৰিব পাৰে, কমেণ্ট কৰি জনাব। তো ঠিক আছে গাইজ, আজি ব্লগটো ইয়াতে শেষ কৰি দিছোঁ। যদি আজি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব, আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো ঠিক আছে গাইজ, লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে, আৰু মোৰ কাৰণে দোৱা কৰিব। তেতিয়ালৈকে ভালেই থাকক, সুস্থ থাকক।